ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে সাধু শুনি নিশ্চয় ভাল পোৱা। তোমালোকক আজি মই এটি সাধু ক'বলৈ লৈছো। সাধুটো হৈছে কালিকা লগা পাত কাপ। অংকুৰণ পাঠত থকা কালিকা লগা, সপ্তম শ্ৰেণীৰ অংকুৰণ পাঠত থকা কালিকা লগা পাত কাপোৰ। কালিকা লগা পাত কাপোৰ। এই উৎস হল পৰ্বতীয়া সাধু। গাৰো জনজাতিৰ লোকসকলে সাধু। পৰ্বতীয়া সাধুক লৈ সাধুটোক আলমত কি কৰা হৈছে, এই কালিকা লগা পাত কাপোৰ সাধুটো কোৱা হৈছে। তোমালোকে সাধুটো মনোযোগেৰে শুনিবা দেই, কাৰণ পাঠটোৰ জৰিয়তে তোমাৰ সাধুটো শুনিলে এই পাঠটোতে তোমালোকে কি পাবা, প্ৰশ্নৰ উত্তৰসমূহ, পাঠ ভিত্তিক প্ৰশ্নৰ উত্তৰসমূহ পাবা। গতিকে তোমালোকে শুনিবা দেই, মই সাধুটো তোমালোকক কৈ আছো। বহুদিনৰ আগৰ কথা, আছিক দেশত এজন বৰ চহকী মানুহ আছিল। মানুহজন পাহাৰীয়া মানুহ আছিল। সেই পাহাৰীয়া মানুহবিলাকৰ কি আছিল, দুটা কিছুমান ক্ষেত্ৰত কি আছিল, বেলেগ বেলেগ আছিল। যি কি তেওঁলোকৰ কি আছিল, কোনোবা মাতৃপ্ৰধান জাতিৰ লোক আছিল। এই আছিক দেশৰ মানুহবিলাকৰ মাতৃপ্ৰধান জাতি আছিল। এই চহকী মানুহজন য'তে বাস কৰিছিল তাৰ মানুহবিলাক কি আছিল, মাতৃপ্ৰধান জাতি আছিল। গতিকে মাতৃপ্ৰধান জাতিবিলাকত এটা নিয়ম আছে, মাতৃপ্ৰধান জাতিবিলাকত কি হয়, ছোৱালী মাক দেউতাকৰ সম্পত্তিৰ অধিকাৰী হয়, মাক দেউতাকৰ সম্পত্তিৰ অধিকাৰী হয়। সেইবাবে কি আছিল, চহকী মানুহজনৰ যি পৈতৃক সম্পত্তি আছিল, সেই পৈতৃক সম্পত্তিৰ গৰাকী ছোৱালীজনীয়ে আছিল। বহুদিন পিছত কি হ'ল, ছোৱালীজনী যেতিয়া ডাঙৰ হ'ল, তেতিয়া দেউতাকে কি কৰিলে, এজন ভাল ধুনীয়া ল'ৰাৰ লগত ছোৱালীজনীক বিয়া দিলে। বিয়া দিয়াৰ পিছত মাক দেউতাকে কি কৰিলে, তেওঁলোকৰ যিবিলাক সম্পত্তি আছিল সেই সকলো সম্পত্তি ছোৱালীজনীৰ নামত ছোৱালীজনীক দি দিলে, বা ছোৱালীজনীৰ নামত দি দিলে। তেতিয়া ছোৱালীজনীক দেউতাকে আৰু এটা বস্তু দিছিল। সেই বস্তুটো আছিল কি, এখন কালিকা লগা বন কৰা পাট কাপোৰ। আৰু ছোৱালীজনীক কি আছিল, ছোৱালীজনীক সেই কাপোৰখন দিওঁতে এটা বিশেষ গুণ আছিল, সেই কাপোৰখনৰ এটা বিশেষ গুণ আছিল। সেই দেউতাকে সেই কথাটো দেউতাকে কৈ দিছিল, কি বিশেষ গুণ আছিল, যে কি কাপোৰখন মন্ত্ৰ উচ্চাৰণ নকৰাকৈ কোনোবাই যদি কাপোৰখনত হাত দিয়ে, তেতিয়াহ'লে কি হ'ব, সেই কাপোৰখনত হাত দিয়া ব্যক্তিজন এটা চৰাইলৈ ৰূপান্তৰিত হ'ব। দেউতাকে সেই মন্ত্ৰ থাকি ছোৱালীজনীক মনে মনে শিকাই দিছিল। ছোৱালীজনীয়ে কি কৰিছিল, মনে মনে শিকাই দিছিল। শিকাই দিয়াৰ পিছত ছোৱালীজনীয়ে ধুনীয়াকে দেউতাকে দিয়া সেই পাট কাপোৰখন এটি পেৰাত সোমাই থৈছিল। কিন্তু দেউতাকে যে সেই বিশেষ গুণ থকা কাপোৰখনৰ বিশেষ গুণ থকা মন্ত্ৰ থাকি শিকাই দিছিল, সেই কথাটো তাই কিন্তু গিৰিয়েকক কোৱা নাছিল, গিৰিয়েকক কোনোদিনে কোৱা নাছিল। এদিনাখন কি হ'ল, বহুদিন পিছত মাক দেউতাকৰ মৃত্যু ঘটিল। মৃত্যু ঘটাৰ পিছত তাই কি কৰিলে, পাট কাপোৰখন ধুনীয়াকৈ পেৰাত ভৰাই থোৱাৰ পিছত এদিনাখন তাই কি হ'ল, পেৰাৰ পৰা উলিয়াই কাপোৰখন ৰ'দত মেলি দিলে। ৰ'দত মেলি দি উঠি মাছ মাৰিবলৈ যাবলৈ লাগলাম। তেতিয়া গিৰিয়েকক তাই কৈ গৈছিল যে কি, ৰ'দ আহক বা বৰষুণেই আহক, কেতিয়াও কি নকৰিবা, তুমি কাপোৰখন হাতেৰে নুচুবা। কিন্তু কাপোৰখনৰ সেই বিশেষ গুণটোৰ কথা তাই গিৰিয়েকৰ আগত কোৱা নাছিল। আৰু এনেকে কৈয়ে কি কৰিলে, কাপোৰখন ৰ'দত মেলি দি তাই মাছ মাৰিবলৈ গ'ল। সেন সময়তে তাই মাছ মাৰিবলৈ যোৱাৰ অলপ সময় পিছত ধাৰাহাৰে বৰষুণ আহিল। বৰষুণ আহোঁতে কাপোৰখন যেতিয়া তিতিল বৰষুণত, তেতিয়া গিৰিয়েকে ঘৈণীয়েকক মাতিলে। কিন্তু ঘৈণীয়েক আহি নোপোৱাত গিৰিয়েকে মনতে ভাবিলে, কাপোৰখন বৰষুণত তিতাতকৈ মই কি কৰোঁ, কাপোৰখন লৈ আহোঁ।
এনেকে ভাবি গিৰিয়েকে কি করলে কাপড়খনত হাত দিয়ার লগে লগে গিৰিয়েকজন এটি চৰাইলৈ রূপান্তরিত হল। কি করব থাকিল, কিছু সময় পিছত ঘৈণীয়েক আহিল। ঘৈণীয়েক আহি গিৰিয়েকৰ এই অবস্থা দেখি তাইও সকলোবিলাক পাহৰি কি করিলা ওই বুলি গিৰিয়েকক কাপড়খন চুই চালে, চুই দিলে, কাপড়খনত হাত দিলে। হাত দিয়ার লগে লগে তাইও কি হৈ পৰিল, এটা চৰাইলৈ রূপান্তরিত হৈ পৰিল। কাপড়খনের বেশি অংশ গিৰিয়েকৰ গাত লাগি থাকার কারণে কি হল, গিৰিয়েকৰ পাখি আর নেজ জকমকিয়া হৈ পৰিল। আর কম অংশ আর সেয়ে কম অংশ ছোৱালীজনীৰ গাত লাগাত ঘৈণীয়েকৰ গাত লগার কারণে ঘৈণীয়েকৰ পাখিও অলপ কম হল, নেজও অকনমান কম হল। গতি গিৰিয়েক হৈ পৰিল মতা ময়ূর চৰাই আর ঘৈণীয়েক হৈ পৰিল মাইকী ময়ূর চৰাই। এই ময়ূর চৰাই গাৰো শব্দ চিতৰি বুলি কোৱা হয়, গাৰো ভাষা ময়ূর চৰাই, গাৰো ভাষাত নিলিখিলে হব, চিতৰি শব্দ গাৰো ভাষাত নিলাগে। চিতৰি শব্দৰ অৰ্থ, চিতৰি শব্দ অর্থ ময়ূর চৰাই, ময়ূর চৰাই, চিতৰি শব্দ অর্থ ময়ূর চৰাই। গতিকে কি হল, যেতিয়া দুইটা চৰাই হৈ পৰিল, চৰাই হৈ পৰা গিৰিয়েকৰ পাখিখিনি জকমকীয়া হওক কাৰণে তেওঁ মতা মৰা ময়ূর চৰাই হল, আৰু ঘৈণীয়েকৰ পাখিখিনি কাপড়খন কম লাগা কারণে তাই মাইকী ময়ূর চৰাই হৈ পৰিল। গতিকে কি হল, যেতিয়া বৰষুণ আহে তেতিয়া কি হয়, চৰাই ময়ূর চৰাইবিলাকে চিঞৰিবলৈ ধৰে, সিহঁতৰ ভয় লাগে, জানোচা সিহঁত বৰষুণত তিতি সিহঁতৰ পাখিবিলাক নোহোৱা হৈ পৰে। এনেকৈয়ে কি হল, তেওঁলোকে চৰাইলৈ, ময়ূর চৰাইলৈ রূপান্তরিত হৈ পৰে। এইটো এটা গাৰো সাধু। এই সাধুটোৰ পৰা আমি এটা কথা শিকিলো যে কি, বিপদ যিমানেই বিপদ নহওক কিয় কেতিয়াও কি কৰিব নালাগে, গুৰুত্বপূৰ্ণ যিবিলাক কথা সেইবিলাক কথা পাহৰি যাব নালাগে, ধৈৰ্য সহকাৰে কামবিলাক কৰিবলৈ চেষ্টা কৰিব লাগে। গতিকে তোমালোকে এই সাধুটো নিশ্চয় বুজি পালা। এইটো সাধু পাহাৰীয়া লোকসকলৰ ওপৰত, বিভিন্ন জাতি জনগোষ্ঠীৰ ওপৰত এইবিলাক সাধুবিলাক লিখকবিলাকে বিভিন্ন ধৰণে লিখে। গতিকে তোমালোকে কি কৰিবা, বিভিন্ন জাতি জনজাতিৰ যিবিলাক সাধু সেই সাধুবিলাক মনত ৰাখিবলৈ বা পঢ়িবলৈ চেষ্টা কৰিবা। গতিকে চিতৰি শব্দৰ অৰ্থ ময়ূর চৰাই, আশিক শব্দ আশিক ইয়াতে দিছে শব্দৰ অৰ্থৰ ক্ষেত্ৰত, শব্দৰ অৰ্থ দিছে। তোমালোকে ঘৰত নিশ্চয় কিতাপখনত পঢ়ি চাবা, তেতিয়া পাবা আৰু আশিক চিতৰি চিকে চেকে এইকেইটা হৈছে গাৰো শব্দ। আশিক আশিক মানে, আশিক মানে পাহাৰীয়া, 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 আশিক পাহাৰীয়া, চিতৰি ময়ূর, চিতৰি, চিতৰি মানে ময়ূর, ময়ূর। আৰু চেকে শব্দৰ অৰ্থ, জাকৈ, মাছ মৰা জাকৈ, আমি যে মাছ মাৰো জাকৈ, তোমালোকে নিশ্চয় জাকৈ দেখিছা, জাকৈয়ে কি কৰে, মাছ মাৰে জাকৈ। গতিকে তোমালোকে পাঠ্যই মনোযোগেৰে নিশ্চয় শুনিলা ইয়াতে কি আছে, এই সাধুটোৰ জৰিয়তে শব্দৰ অৰ্থবিলাকো তোমালোকে পাঠত চাই ল'বা, চহকী শব্দৰ অৰ্থ হৈছে ধ
ধনি দেখনীয়া শব্দৰ অৰ্থ হৈছে সুঠাম আৰু দেখিবলৈ ধুনীয়া বনকৰা শব্দৰ অৰ্থ হৈছে বেজিৰে গুণাৰ ফুল তুলি শোভিত কৰা ৰূপান্তৰিত শব্দৰ অৰ্থ হৈছে গড় বা আকাৰ সলনি হোৱা পেৰা শব্দৰ অৰ্থ হৈছে ধন বস্তু সুমুৱাই থোৱা সঁচাৰ লগোৱা বা নলগোৱা কাঠৰ বাকচ জকমকীয়া শব্দৰ অৰ্থ হৈছে নানা গৰঙৰ জিলিকনি থকা চকমক কৰা প্ৰচলিত মানে চলি থকা সুখবিত মানে সুসজ্জিত অতি শোভাযুক্ত সৰ মানে অধিক বা বহুত এইবিলাক হৈছে পাৰ্থিৱ থকা শব্দৰ অৰ্থ তোমালোকে এতিয়া উত্তৰ কি চমু উত্তৰ দিয়া কেইটা চাবাচোন চমু উত্তৰ দিয়া কেইটা কৈ আছো দুইৰ ক চহকী মানুহজন কোন দেশৰ আছিল চহকী মানুহজন আছিল দেশৰ আছিল চহকী মানুহজনৰ ছোৱালীজনীৰ জনীৰ কাৰ লগত বিয়া আছিল চহকী মানুহজনৰ ছোৱালীজনীৰ এজন ধুনীয়া ডেকাৰ লগত বিয়া হৈছিল ছোৱালীজনীক আন সম্পত্তিৰ লগতে আৰু কি দিয়া হৈছিল ছোৱালীজনীক আন সম্পত্তিৰ লগতে এখন কালিকা লগা বন কৰা পাট কাপোৰ দিয়া হৈছিল কালিকা লগা কাপোৰখন দিওঁতে দেউতাকে কি কৈছিল কালিকা লগা কাপোৰখন দিওঁতে দেউতাকে কৈছিল যে মন্ত্ৰ এটা মন্ত্ৰ ছোৱালীজনীক এটা মন্ত্ৰও শিকাই দিছিল মন্ত্ৰ উচ্চাৰণ নকৰাকৈ যদি কাপোৰখনত কোনোবাই হাত দিয়ে তেতিয়াহ'লে সি কি হ'ব তৎক্ষণাতে চৰাইলৈ ৰূপান্তৰিত হ'ব বুলি কৈছিল আশিক সম্প্ৰদায়ত সম্পত্তিৰ উত্তৰাধিকাৰী কোন আশিক সম্প্ৰদায়ত সম্পত্তিৰ উত্তৰাধিকাৰী হ'ল ছোৱালীবিলাক ছোৱালীজনীয়ে কাপোৰখন ৰ'দত মেলি দি ক'লৈ গৈছিল ছোৱালীজনীয়ে কাপোৰখন ৰ'দত মেলি দি মাছ মাৰিবলৈ গৈছিল কাপোৰখন চুই দিয়াৰ লগে লগে গিৰিয়েকজন কিহলৈ ৰূপান্তৰিত হ'ল কাপোৰখন চুই দিয়াৰ লগে লগে গিৰিয়েকজন এটি ময়ূৰ চৰাইলৈ ৰূপান্তৰিত হ'ল গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক আজি চমু উত্তৰকেইটা পাঠত থকা চমু উত্তৰকেইটা কৈ দিলোঁ তোমালোকে যদি পাৰা ভিডিঅ'টো চাই লিখিবলৈ যত্ন কৰিবা আৰু তোমালোকে ঘৰত ভালদৰে থাকিবা পিছত আৰু আমি বাকী পাঠবিলাক পাঠৰ বাকী প্ৰশ্নবিলাক আলোচনা কৰিবলৈ চেষ্টা কৰিম আজিলৈ এইখিনিতে সামৰিছোঁ সামৰাৰ আগে আগে তোমালোকক এটাই কথা কওঁ ঘৰতে থাকা সুৰক্ষিত হৈ ৰোৱা